মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইখন হৈছে 2022 চনৰ ক্লাছ 10ৰ হাফ ইয়াৰলি এক্সামৰ জেনেৰেল মেথমেটিক্সৰ কুৱেশ্যন পেপাৰখন। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। সম্পূৰ্ণ নম্বৰ আছিলে 90 আৰু ইণ্টাৰনেল এছেছমেণ্টত 10 নম্বৰ আছিলে, সময় দিছিলে 3 ঘণ্টা। ইয়াৰ পৰা তোমালোকে চাব পৰা ইয়াতে কি দিছে চোৱা, ছেকশ্যন এ ক শাখাত কুৱেশ্যন নম্বৰ 1 to 20 ইজ 1 মাৰ্ক ইটছ, মানে প্ৰশ্ন 1ৰ পৰা 20 লৈকে প্ৰত্যেকৰে প্ৰশ্নৰ মূল্যাংক 1 নম্বৰ, মানে 20টা তোমালোকৰ এনেকুৱা ধৰণৰ কুৱেশ্যন দিছিল, তাত তোমালোকৰ 20 নম্বৰ আছিলে। এই কুৱেশ্যনবিলাক তোমালোকে চাবা আৰু কুৱেশ্যন এনচাৰখিনি আমি কৰি দিম এইটো চেনেলতে। যোৱাকালি আমি বিজ্ঞানৰ কুৱেশ্যন পেপাৰখনৰ উত্তৰখিনি আপলোড কৰিছোঁ এই চেনেলটিত। যদিহে তোমালোকে চোৱা নাই তোমালোকে উত্তৰখিনি চাই ল'ব পৰা, ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, বা যদি বিচাৰি নোপোৱা তোমালোকে আমাক কমেণ্ট কৰি সুধিবা, আমি তোমালোকক লিংকটো দি দিম। আৰু এই কুৱেশ্যন পেপাৰখনৰ PDF-টো তোমালোকে আমাৰ টেলিগ্ৰাম বা ফেচবুক বা ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নম্বৰটো মেছেজ কৰিলে আমি তোমালোকক দি দিম। তাত তোমালোকে মেছেজ কৰিবলৈ নাপাহৰিবা, কুৱেশ্যন পেপাৰখন আমি তাত মেছেজ কৰি তোমালোকক দি দিম। আৰু যদিহে বাৰু তোমালোকে টেলিগ্ৰাম এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'বা, কাৰণ টেলিগ্ৰামত যদিহে এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পিছত আমাৰ ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰি আমাৰ টেলিগ্ৰাম গ্ৰুপত জইন হ'লে তোমালোকে আৰু আমাক কুৱেশ্যন পেপাৰবিলাক সুধি থাকিব নালাগে, কাৰণ কেতিয়াবা কি হয় হোৱাটছআপত বহুত মেছেজ আহিলে মেছেজসমূহৰ ৰিপ্লাই দিয়াত অসুবিধা হয়। সেইকাৰণে তোমালোকে যদিহে পাৰা টেলিগ্ৰাম এপ্লিকেশ্যনটো ডাউনলোড কৰি ডেছক্ৰিপশ্যনত দিয়া লিংকটো ক্লিক কৰি টেলিগ্ৰাম গ্ৰুপটোত জইন হৈ ল'বা। তাত বহুকেইখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰসমূহ আপলোড কৰা আছে, এইবিলাক তোমালোকে চাবা। আৰু এই কুৱেশ্যন পেপাৰ কেইখন তোমালোকৰ যে হাফ ইয়াৰলি এক্সামৰ কাৰণে প্ৰয়োজনীয় ঠিক তেনেকুৱা নহয়, বছৰেকীয়া পৰীক্ষাটো ইয়াৰ পৰা বহু কুৱেশ্যন কমন আহিব। গতিকে তোমালোকে কুৱেশ্যনবিলাক ভালদৰে চাবা, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে। আৰু চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা, আমি উত্তৰখিনি কৰি দিবলৈ চেষ্টা কৰিম। এইটো চেনেলতে আমি উত্তৰখিনি ভিডিঅ' আপলোড কৰিম। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা। আৰু বঙাইগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰসমূহৰ ভিডিঅ' আপলোড কৰা আছে উত্তৰৰ সৈতে, যদি তোমালোকে চোৱা নাই তোমালোকে চাই ল'বা, এই চেনেলটোতে তোমালোকে পাবা, তাত গৈ তোমালোকে চাই ল'বা। যদি বিচাৰি নোপোৱা কমেণ্ট কৰিবা, আমি লিংকটো তোমালোকক দি দিম, তাত ক্লিক কৰি তোমালোকে চাই ল'বলৈ পাৰিবা।